ঘটনা। আহত হয়েছে 16 জনক লোক, লগত আছে হোমগার্ড আরক্ষী বিষয়া। দেখা গৈছে যে আরক্ষী ঘটনাস্থলীত উপস্থিত হয়েছিল, তার পিছর পরিবেশ আমি আলোচনা করব খুঁজছো। বিস্ফোরণের আগত রাজনীতি আছিল নে বিস্ফোরণের পিছত রাজনীতি হয়েছে সেই বিষয়ে আমি আলোচনা করিম আসলতে এই অনুষ্ঠানত। আর লগতে আমি আলোচনা করিম আরক্ষীর আধুনিকীকরণের নামত কি করা হয়েছে, লগতে আমি আলোচনা করিম যে সমগ্র রাজ্যিক প্রেক্ষাপটত আরক্ষীর ভূমিকায় আসলতে কেনে ধরনের রূপ লৈছে বা আইন শৃঙ্খলা পরিস্থিতি নিয়ন্ত্রণের ক্ষেত্রে আরক্ষীর ভূমিকা কি হওয়া উচিত আছিল আর কি হব লাগে সেই বিষয়ে আমি আলোচনা করিম। মূর স্টুডিওত উপস্থিত আছে দুগী বিশিষ্ট ব্যক্তি। মূর সোঁফালে আছে দুর্গারাজ বড়োডাঙরিয়া, গণ পরিষদ দলের জ্যেষ্ঠ নেতা, লগত আছে প্রদেশ কংগ্রেসের মুখপাত্র কিশোর ভট্টাচার্য ডাঙরিয়া। আপনার দুইকে মই আমার বিশেষ অনুষ্ঠানে স্বাগতম জানাইছো। মই প্রথমে দুর্গারাজ বড়োডাঙরিয়া আপনা সুদিছো যে গুয়াহাটির পল্টন বাজার এটা যথেষ্ট গুরুত্বপূর্ণ এলাকা, তাত আরক্ষীর তালাশি চকি, আর সেই তালাশি চকিতেই নির্বিঘ্নে আহি কোনোবা এটা অপশক্তিয়ে, মই অপশক্তি বলে কৈছো যে এতিয়ালৈকে কোনেও দায়িত্ব স্বীকার করা নাই, প্রথম নিরীহ মানুষ ইনজিওর করেছে, যখন এই গ্রেনেড বিস্ফোরণ করেছে যা দিন কেটার আমি আমার ফলের গরিহনা দিছো, আর যখন ইনজিওর্ড হয়েছে বা মৃত্যু হয়েছে তেখেতসকলক যথোপযুক্ত চিকিৎসা আর সাহায্য রাজ্য সরকারে যাতে প্রদান করে আমি আশা করি। দ্বিতীয়তে আজির যেটা পরিস্থিতি সেই পরিস্থিতিটো একটা সময়ত বা একটা দিনত তৈয়ার হওয়া নাই, দীঘলীয়া পরিক্রমা এটা আছে। আপনার চ্যানেল বা অন্যান্য চ্যানেলের জড়িয়ে অহরহ প্রচার করে আছে যে পল্টন বাজারের সেই স্থানত এতালেকে 4 বার বোম ব্লাস্টিং হয়েছে, আর থানার সম্মুখত থানার গাতে লাগি থাকা একটা ঠাই, হাজার হাজার রাইজ তাত গিজ গিজাই থাকে সকল সময়তে, পুলিশ গিজ গিজাই থাকে, তেনেকা একটা পরিস্থিতিত পুলিশ সম্পূর্ণ ফেল করেছে। তার লগতে আজি আমি আচরিত হয়েছো কংগ্রেসের প্রবক্তাগী ইয়াত আছে, তেও নিশ্চয় চাইছে, আজি বাধ্য হয়েছে কংগ্রেসের স্থানীয় বিধায়ক বৰদলৈ ডাঙরিয়ায় রাইজর নিরাপত্তার ক্ষেত্র গুয়াহাটি মহানগরীখনত যাক বিষয় প্রয়োজন আছে সেইবিলাক বিষয় নাই বলে আক্ষেপ করেছে আর সেইবিলাক থাকিব লাগে বলে কৈছে। এক ইলেকট্রিফিকেশন যেটো স্ট্রিট লাইট বলে কয়, মাহ কে মাহ স্ট্রিট লাইট জ্বলা নাই, নিশ্চয় কংগ্রেসের মাননীয় প্রবক্তাগীও দেখবলে পাইছে, আর বিধায়কগী তাকে উল্লেখ করেছে গুয়াহাটির স্থানীয় বিধায়ক। লগতে আরো একটা কথা হয়েছে যে সিসি ক্যামেরা যাক অঞ্চল বেশি ইম্পর্টেন্ট, একরাহে 4 বার একটা ঠাইত বোম ব্লাস্টিং হওয়া বা গ্রেনেড নিক্ষেপ হওয়া স্থান বোধহয় কতো নাই, তেনেকা একটা সেনজিটিভ ঠাইত আজিলেকে সিসি ক্যামেরা ব্যবহার নকরাতো আমি স্তম্ভিত হয়েছো। তার সলনি তাতক কম গুরুত্বপূর্ণ ঠাইবিলাক সিসি ক্যামেরা লগা দেখা গৈছে। এই গোটেই দিকট লক্ষ্য করলে দেখা যায় যে করবাত সরকার পুলিশ বিভাগ গৃহ বিভাগ সম্পূর্ণরূপে ফেল করেছে, সম্পূর্ণরূপে ফেল করেছে। মানে আপনার ওসরে আহিম, আমার লগত এই মুহূর্তে এই আলোচনা সংযুক্ত হয়েছে হিরণ্য শইকী ডাঙরিয়া, আপনার স্বাগতম জানাইছো আমার এই বিশেষ অনুষ্ঠানলৈ। মই আপনার ওসরে আহিম, কিন্তু তার পূর্বে কিশোর ভট্ট ডাঙরিয়া, যে দেখা গৈছে যিটো পরিবেশ পরিস্থিতির সৃষ্টি হল, আমি এটা ভিজুয়েল দেখুৱাম, সেই ভিজুয়েলটো আমি দর্শকসকলক দেখুৱা হৈছো। এজন আরক্ষীর লোক এই বিস্ফোরণ সংঘটিত হওয়ার আগে পাশে আমার টেলিভিশনের আমার ক্যামেরাত ধরা পড়েছিল, আমি সেই ফুটেজ দেখাবলে চেষ্টা করেছো। এইজন আরক্ষী, এইজন আরক্ষীক চাওক, এইজন আরক্ষী দেখি, এইজন আরক্ষীর লোকক দেখি আপনি কব পারিবনে আমার সাধারণ মানুষের নিরাপত্তা সুনিশ্চিত? লক্ষ্মীকান্ত ডেকার নামের এইজন আরক্ষীর লোক আছিল, তেও কর্তব্যরত অবস্থাত এনে অবস্থাত আছিল, তেওঁর তলত যদি চকীখনের তলত যদি কোনোবা এটা গ্রেনেড সংস্থাপিত করে থৈ যায় তেনেহলে তেওঁক গম নাপাব। আসলে তেওঁ কি অবস্থাত আছিল, খুড়াশক্ত অবস্থাত আছিল নে সাধারণ অবস্থাত আছিল সেয়া বাৰু বেলেগ কথা, কিন্তু তেওঁৰ অবস্থাটো দেখি কোনোপধ্যেই লগা নাই, ছবিয়ে যি ধরনের দৃশ্য দেখিছে সেই ধরনের দৃশ্য আমি দেখা পাইছো। মই আহিম আপোনালোকৰ ওচৰলৈ, কিন্তু মই আপোনাৰ ওচৰলৈ আহিছো। সামগ্রিকভাবে বিরোধীয় অভিযোগ আনিছে যে সরকার ব্যর্থ হয়েছে, আরক্ষী প্রশাসন ব্যর্থ হয়েছে। মই আপোনাক সুধিব খুজিছো যে করবাত কোনোবাখিনিত সঁচাকৈয়ে সুরুঙা রই গল নেকি, যার কারণে পল্টন বাজারের নিচিনা একটা গুরুত্বপূর্ণ ঠাইত এনে ধরনের ঘটনা সংঘটিত হল না? চাওক, বিরোধীয় অভিযোগ আনা কথা তো মই একমত হব নোৱাৰিম। আমার বড়োডাঙরিয়া কৈছে
আজি চাওক, আজি আমি এটা গ্রেনেড বিস্ফোরণ লৈ আলোচনা কৰিছোঁ, কিন্তু এনেকুৱা এটা সময় গৈছে তেখেতসকলৰ শাসনকালত য'ত ৰাতিপুৱাৰ পেপাৰখনলৈ মানুহ ৰৈ থাকে, পেপাৰখনৰ প্ৰতিটো পৃষ্ঠাত ঠাই ভেদে মৃত্যুৰ বাতৰি, লখিমপুৰ, ডিব্ৰুগড়, যোৰহাট, নলবাৰী, বৰপেটা সকলো ফালৰ পৰা মৃত্যুৰ বাতৰি আহে। আৰু তাত স্বয়ং প্ৰশাসন ইমানেই নিষ্ক্ৰিয় আছিল, যিটোক আমি পিছৰ ফালে গুপ্ত হত্যা বুলি কৈছিলোঁ। গতিকে অন্ততঃ মই অগপৰ পৰা সেই অভিযোগ আশা নকৰোঁ, বা অগপৰ সেই অভিযোগ মই মানি ল'বলৈ ৰাজি নহওঁ কেতিয়াও। কিন্তু এইটো ঠিক যে সেই অৱস্থাৰ পৰা আজি অসমৰ আইন শৃংখলা বহুত দূৰৰ বহুত মানে উন্নত হৈছে, বহু পৰিমাণে উন্নত হৈছে। এই কথাও ঠিক যে অসমত অসম পুলিচ, আচলতে অসম পুলিচত মই এইটো নকওঁ যে অসম পুলিচ সম্পূৰ্ণ ব্যৰ্থ হৈছে। অসম পুলিচ দেশৰ ভিতৰত এটা একচুৱেলি লেখত ল'বলগীয়া সংগঠন, কিন্তু তাৰ ভিতৰতো সেই তেওঁলোকে নিজেই নাজানে নিজৰ শক্তি। আচলতে তেওঁলোক এটা দেশৰ ভিতৰত আদৰ্শ হ'ব পৰাৰ পটেঞ্চিয়েলিটি অসম পুলিচৰ আছে, কিন্তু অসম পুলিচৰ একাংশ বিষয়া আৰু একাংশ নিম্ন পৰ্যায়ৰ আৰক্ষীৰ কিছু কাৰ্যই অসম পুলিচক বদনামী কৰিছে। মই অসম পুলিচক ধন্যবাদো দিম যে সেই পৰ্যায়ৰ পৰা আহি অসম পুলিচে আজি এই পৰ্যায় পাইছে য'ত দুই এটা বিক্ষিপ্ত ঘটনা ঘটে। আৰু সাধাৰণতে এইটো এটা ট্ৰেণ্ড দেখা যায় যে যেতিয়া 15 আগষ্ট আহে বা 26 জানুৱাৰী আহে, তেতিয়া সাধাৰণতে এই ধৰণৰ অত্যন্ত বিক্ষিপ্ত ঘটনা ঘটোৱাৰ চেষ্টা কৰে অসমত বা উত্তৰ পূৰ্বত সক্ৰিয় হৈ থকা উগ্ৰপন্থীয় সংগঠনসমূহে নিজৰ অস্তিত্ব প্ৰকাশ কৰিবৰ কাৰণে। গতিকে ময়ো এইটো সেই ধৰণৰে এক ঘটনা বুলি কৈছোঁ। কিন্তু যিহেতু আমি চৰকাৰী পক্ষত আছোঁ বা কংগ্ৰেছ দলে চৰকাৰ চলাই আছে, আমি ইমানখিনিলৈকে য'ত মৃত্যুৰ বিভীষিকা এতিয়া শেষ হৈছে, ধাৰাবাহিক বোমা বিস্ফোৰণ হোৱা ঘটনাবোৰ এতিয়া য'ত নাইকিয়া হৈছে, তাৰপিছতো অত্যন্ত যি দুই এটা বিক্ষিপ্ত ঘটনা ঘটি আছে, আমি সেইখিনিও প্ৰতিৰোধ কৰিব পাৰিব লাগে। সেইটো আমি আমাৰ দায়িত্ব বুলি ভাবোঁ, সেই প্ৰচেষ্টা অব্যাহত আছে। আৰু সেইকাৰণে পুলিচক আধুনিকীকৰণৰ প্ৰস্তাৱ এটা কথা এটা উল্লেখ কৰিছে, পুলিচক আধুনিকীকৰণ কৰা হৈছে, কিন্তু পৰ্যায়ক্ৰমে। আপোনালোকে জানে আমাৰ দেশৰ বা আমাৰ ৰাজ্যৰ সকলোবোৰ কাম যিমান সমস্যা আছে আমি এদিনত মানে সকলোবোৰতো সমাধান কৰিব নোৱাৰোঁ, পৰ্যায়ক্ৰমে এইবোৰ কৰা হৈ আছে। আৰু মই এতিয়াও মই ভাবোঁ যে অসম পুলিচক মই এই মঞ্চৰ যোগেদিও আহ্বান জনাম যে তেখেতসকলৰ সামান্য আৰু অলপ কষ্ট কৰিলে তেখেতসকলে দেশৰ এটা অগ্ৰণী মানে আৰক্ষীৰ আধুনিকীকৰণৰ প্ৰসংগ উলিয়াইছে আপুনি। 2001 চনৰ পৰা 2001 চনৰ পৰা বিত্তীয় বৰ্ষৰ পৰা 2012 আৰু 2013 বিত্তীয় বৰ্ষলৈ 635 কোটি টকা আৰক্ষীৰ আধুনিকীকৰণৰ নামত খৰচ কৰা হৈছে, কিন্তু তাৰ পিছত আমি দেখা নাই যে এটা যথেষ্ট গুৰুত্বপূৰ্ণ কিবা যে হৈছে। মই আপোনাৰ ওচৰলৈ আহিম হিৰণ্য। এক মিনিট, তেখেতে এটা কথা কৈছে যে অগপৰ পৰা ল'বলগীয়া নাই। মই সেইকাৰণে আৰম্ভণিতে কৈছোঁ, তেখেতে বোধহয় এই কথাটো অগপ শব্দটো নাম ল'ম বুলিয়ে ভাবি আহিছে ঘৰৰ পৰা। মই কৈছোঁ আপোনালোকৰ ৰবীন বৰদলৈয়ে যিখিনি লেপচৰ কথা কৈছে সেই কথাখিনিৰ আপুনি উত্তৰ দি নগ'ল। হয়, মই সেইকাৰণে কৈছোঁ যে মই নিজাকে অভিযোগ দিব বিচৰা নাই, হৈ থকা ঘটনাবিলাক কৈছোঁ, আমাৰ পৰা শিক্ষা ল'বলৈ আপোনালোকক কোৱা নাই। আপোনালোকে নিজৰ ৰাজনৈতিক দলৰ এগৰাকী মাননীয় বিধায়ক, তেওঁ লখিমপুৰ শদিয়াৰ বিধায়ক নহয়, তেওঁ গুৱাহাটীৰ এগৰাকী বিধায়ক, স্থানীয় বিধায়ক হিচাপে তেওঁ যিটো অভিযোগ আনিছে সেই অভিযোগটোৰ আপুনি উত্তৰ নিদিয়ে। অগপৰ আপুনি অগপৰ শিক্ষা লয় নলয় সেইটো আপোনালোকক মই বাধ্য কৰাব নোৱাৰোঁ, কিন্তু আপুনি এই উত্তৰটো কিয় দি যোৱা নাই? ঠিক আছে, মই কৈছোঁ আমাৰ কংগ্ৰেছ দলৰ আমাৰ অন্ততঃ সেই ইতিবাচক মানসিকতাটো আছে যে য'ত যিটো ভুল হৈছে, য'ত যিটো কৰণীয় আমাৰ আছিল, য'ত যিখিনি লাভ যেতিয়া স্বীকাৰ কৰি লোৱাৰ মানসিকতা আমাৰ আছে। আমাৰ আনকি স্বয়ং মুখ্যমন্ত্ৰী ডাঙৰীয়াও এই অনেক সময়ত বিভিন্ন ইস্যুত বিভিন্ন সময়ত যিখিনি ব্যৰ্থতা তেখেতসকলক তেখেতক উনুকিয়াই দিয়া হয় বা তেখেতে নিজে যিখিনি ব্যৰ্থতা বুলি ভাবে সেইখিনি ৰাজহুৱাকৈ অকপতে স্বীকাৰ কৰি লয়। এইটো আমাৰ ইতিবাচক মানসিকতা যে হয় আমি কৰিব পাৰিব লাগিছিল, কিবা কিবি কাৰণত আমি কৰিব পৰা নাই। আমাৰ ৰবীন বৰদলৈ ডাঙৰীয়া স্থানীয় বিধায়ক হিচাপে, গুৱাহাটীৰ বিধায়ক হিচাপে তেখেতৰ হয়তো আক্ষেপ প্ৰয়োগ হৈছে যে গুৱাহাটীখনক মই যি ধৰণে সকলো ঠাইত ক্ল'জ চাৰ্কিট কেমেৰা দি, সকলো ঠাইত ষ্ট্ৰীট লাইট জ্বলাই, সকলো ঠাইত আমি পুলিচৰ হেৰি, আৰু অসম পুলিচৰ আৰু এটা ডাঙৰ মই ভাবোঁ, মই এই প্ৰসংগতে কৈ লওঁ, অসম পুলিচৰ আৰু এটা আমাৰ ইয়াত ভিজিবল পুলিচ বেছি। আপুনি য'ত ত'ত লাঠি লোৱা পুলিচ দেখিব, য'ত ত'ত পুলিচৰ পেট্ৰলিং গাড়ী দেখিব বা য'ত ত'ত নাকা দেখিব, কিন্তু ইয়াত ভিজিবল পুলিচ ফ'ৰ্চ যিমান, ইণ্টেলিজেঞ্চটো পুলিচৰ অকণমান মই উইক বুলি মই ব্যক্তিগতভাৱে ভাবোঁ। আমি বিভিন্ন চিটিত দেখিছোঁ বা অন্য কাণ্ট্ৰিত দেখা যায় যে ভিজিবল পুলিচ ভিজিবল হৈ নাথাকে, কিন্তু সামান্য এটা ঘটনা ঘটাৰ লগে লগে কোন মুহূৰ্তত ক'ৰ পৰা কিমান গাড়ী আহি পায়, কিমান পুলিচ আহি পায়, কিমান অন্য হেৰি আহি পায়, এজেঞ্চি আহি পায়, সেইটো কাৰণেই কৈছোঁ যে আমাৰ হয়তো ইণ্টেলিজেঞ্চটো, অৰ্থাৎ পোচাকধাৰী পুলিচৰ বাহিৰেও এটা নেটৱৰ্ক হয়তো সেই নেটৱৰ্কটো পুলিচে ষ্ট্ৰং কৰাৰ সময় হয়তো হৈছে।
আৰু মই এইটো কৈছো যে যেতিয়ালৈকে উত্তৰ পূৰ্বাঞ্চলত বা দেশত এই উগ্ৰপন্থী সংগঠনসমূহ সক্ৰিয় হৈ থাকিব বা তেখেতসকলক যেতিয়ালৈকে আমি সম্পূৰ্ণৰূপে আলোচনাৰ মেজলৈ আনিব নোৱাৰোঁ, তেখেতসকলৰ আকাংক্ষা পূৰণৰ কাৰণে আমি চেষ্টা কৰি আছোঁ যদিও সেইখিনি যেতিয়ালৈকে তেওঁলোকৰ লগত আমি আমাৰ এই আলোচনা প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব নোৱাৰোঁ, তেখেতসকল যেতিয়ালৈকে সক্ৰিয় হৈ থাকিব এনেধৰণৰ কুটাঘাতমূলক দুই এটা কাৰ্য হয়তো ঘটি থাকিব। হয়, মই আহিম আপোনাৰ ওচৰলৈ। মই হিৰণ্য শইকীয়া ডাঙৰ আপোনাৰ ওচৰলৈ আহিছোঁ যে দেখা গৈছে লখিমপুৰ বকলীয়াঘাট বিস্ফোৰণ, তাৰপিছত পল্টন বজাৰ, চৰ্চা হৈছে যে বিস্ফোৰণৰ আঁৰত এতিয়া আলফাৰ কথাটো কোৱা হৈছে, হতাশগ্ৰস্ত হৈ আলফাই বিস্ফোৰণ ঘটোৱা বুলি আজি চৰকাৰৰ ফালৰ পৰা কোৱা হৈছে। এই ক্ষেত্ৰত মই আপোনাক এটা পোনপটীয়া প্ৰশ্ন সুধিব খুজিছোঁ যে বিস্ফোৰণৰ আঁৰত কোনো তৃতীয় শক্তি থাকিব পাৰে নেকি? আলফাই ইতিমধ্যে কিছুমান বিস্ফোৰণ অস্বীকাৰ কৰি আহিছে। মই গুৱাহাটীৰ কথাটো, এতিয়ালৈকে আলফাই কোনো তাৎক্ষণিক প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই। সাধাৰণভাৱে এনেধৰণৰ বিস্ফোৰণৰ ক্ষেত্ৰত ৰাজনৈতিক কথা বতৰাও থাকে, কিন্তু ৰাজনৈতিক কথা বতৰাও চৰ্চিত হয়। বিস্ফোৰণৰ পিছতো ৰাজনীতি হয়, বিস্ফোৰণৰ আগতো ৰাজনীতি হয়, এই ধৰণৰ ৰাজনীতি এটা অসমত চলি আহিছে। এই বিষয়টো সন্দৰ্ভত মই আপোনাক প্ৰশ্ন কৰিব খুজিছোঁ যে এই বিস্ফোৰণক লৈ দৰাচলতে কোনো তৃতীয় শক্তি থাকিব পাৰে নেকি, যি যাৰ লাভালাভ হয় চৰকাৰখনক অস্থিৰ কৰিলে, তেনেকুৱা ধৰণৰ চিন্তা চৰ্চাও কিন্তু হৈছে। নাই, সেইটো আজি ধৰি লওক আজিৰ পৰা নহয়, যেতিয়ালৈকে যেতিয়াৰ পৰা সামৰিক অভিযান মানে ভাৰতীয় সামৰিক অভিযান আলফাৰ দমনৰ নামত নিয়োগ কৰা হৈছিলে 1990 চনৰ পৰা আজি 22 বছৰ ধৰি, প্ৰায় 23 বছৰ ধৰি আজি ইয়াত সামৰিক দমন নীতি ভাৰতীয় সৈন্যৰ দ্বাৰা চলি আছে। এই যোৱা 22 বছৰত কি হৈছে, পুলিচক, অসম পুলিচক এটা ছেকেণ্ড ষ্টেজলৈ লৈ যোৱা হৈছে। তাৰমানে তেওঁলোকৰ নিষ্ক্ৰিয়তাটো, তাৰমানে আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্টখন 1990ৰ পৰা অসমত লাগু কৰা হৈছে আৰু আৰ্মীক দিয়া হৈছে আনব্ৰিডল পাৱাৰ, যিখিনি তেওঁলোকে অপব্যৱহাৰ কৰি পেলাই অসমত আজি 23 বছৰ সামৰিক যিটো অত্যাচাৰ, যিটো আজি কয় ৰাষ্ট্ৰীয় সন্ত্ৰাস বুলি কয়, সেইটো লেজিটিমাইজ কৰি দিছে এই আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্টখনে। আৰু ইন দ্য প্ৰচেছ কি হৈছে, পুলিচক যেন তেওঁলোকক নিষ্ক্ৰিয়তা, তাৰমানে নিষ্ক্ৰিয় কৰি পেলাইছে। আজি আলফাৰ জন্ম হোৱাৰ প্ৰায় 34 বছৰ হ'ল আৰু 22-23 বছৰ সামৰিক, মানে 22 বছৰে বুলি কৈছোঁ এইকাৰণে অভিযান চলিল, নৱেম্বৰ এইটো 23 বছৰ হ'ব। এই 22 বছৰ সামৰিক দমন কৰি 12,000 অসমীয়াক হত্যাহে কৰিলে, কিন্তু সেই ভাৰতীয় সৈন্যই কিন্তু আজিলৈকে এটা বিদেশীকো হত্যা কৰিব পৰা নাই, নবা ক্ৰেকডাউন বিদেশীৰ ওপৰত অনা নাই। এই যে যিটো তাৰমানে আনব্ৰিডল পাৱাৰ দিয়া হ'ল আৰ্ম ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্টখনক, তাতে খৰচ হৈছে প্ৰায় 1,300 কোটি টকা এতিয়ালৈকে। আৰু অসম পুলিচক মানে যিটো ছেকেণ্ড কেটেগৰীকে লৈ গ'ল, তেওঁলোকক যিটো পাৱাৰটো নিদিলে, আৰ্মীয়ে সৰ্বসৰ্বা হৈ গ'ল আৰু প্ৰশাসনেও তাৰমানে আৰ্মীৰ ওপৰত নিৰ্ভৰ কৰা হ'ল তাৰমানে। কিন্তু ষ্টেট পুলিচটোক ৰিভেম্প কৰিব লাগিছিল আৰু এক্সপেনশ্যন, তাৰমানে আজি যিমান গুৱাহাটী চিটিৰ কাৰণে যিখিনি পুলিচ থানা দৰকাৰ তাৰ হাফহে আছে আজি। ইয়াতে ধৰি লওক যিমান থাকিবলৈ থানা পপুলেশ্যন ৱাইজ, তাৰমানে আজি ধৰি লওক জনসংখ্যা যিমান সেইমতে থানা কম। আচ্ছা, সেইটো এটা বেলেগ এটা বিষয়, মই আনটো বিষয়লৈ গৈছোঁ। তাৰমানে তেওঁ অলপ আগতে ক'লে যে AGPয়ে গুপ্ত হত্যা কৰিছে, আমি তেওঁলোকৰ পৰা একো শিক্ষা ল'বলগীয়া নাই। কিন্তু 2001 চনত কংগ্ৰেছ চৰকাৰখনে গুপ্ত হত্যাৰ বিচাৰ আৰু আলফাৰ লগত আলোচনা বিদেশত গৈ হ'লেও কৰিম বুলি কৈ 2001 চনত আহিল ক্ষমতালৈ, আহিল তাৰপিছত আহি পেলাই সিহঁতে একো কৰা নাই। মই আৰু প্ৰফেচাৰ মামুনি ৰয়ছম গোস্বামী আমি দুয়োজনৰ চেষ্টাত আলোচনা এটা আৰম্ভ হৈছিলে 2005 চনত, 2006 চনত আলোচনা বুলি নামত আকৌ, তাৰমানে আলফা ইছ্যুটো কেনেকৈ ব্যৱহাৰ কৰিলে পলিটিকেল পাৰ্টি, 1996ত যেনেকৈ AGP আহিছিলে, কাৰণ তেতিয়া কংগ্ৰেছৰ চৰকাৰখনক এনেকুৱাকৈ দিয়া হৈছিলে যে তেওঁলোকে ধৰি লওক বিদেশী চৰকাৰ, তেওঁলোকে আলফাক আলোচনাৰ নামত বিভাজন কৰিলে, চালফা কৰিলে, এটা এণ্টি ছ'চিয়েল গ্ৰুপ কৰিলে, তো সেইকাৰণে আলফাই সেই সময়ত 1996ত কংগ্ৰেছক আক্ৰমণ কৰিলে। কিন্তু তাৰপিছত যেতিয়া গুপ্ত হত্যাৰ আৰম্ভ হ'ল, তেতিয়া আলফাই আকৌ AGP আক্ৰমণ কৰিলে, আকৌ কংগ্ৰেছে আহিল। তাৰমানে আলফা ইছ্যুটোক লৈ AGPও ৰাজনীতি কৰিছে, কংগ্ৰেছেও কৰিছে, সেইকাৰণে ইজনে ইজনক দুখ দি লাভ নাই। হয়, আচ্ছা, এতিয়া কথাটো হ'ল কি, আমি 2005 চনৰ পৰা যিটো আমি শান্তি প্ৰক্ৰিয়া আৰম্ভ কৰিছিলোঁ, তেতিয়া আলফা একগোট হৈ আছিলে, অৰবিন্দ ৰাজখোৱা, পৰেশ বৰুৱাহঁত একগোট হৈ আছিলে। কিন্তু 2010 চনত কংগ্ৰেছে আকৌ যিটো আলোচনা আৰম্ভ কৰিলে, আকৌ সেই হিতেশ্বৰ শইকীয়াৰ নিচিনা আকৌ দুটা ভাগ আকৌ হ'ল। পৰেশ বৰুৱা হ'ল সংগঠনটোৰ সামৰিক প্ৰধান, সামৰিক প্ৰধানটো জনেই যদি নাহে আলোচনাত,
অনুপ চেতিয়া হল সংগঠনটোৰ সাধাৰণ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক আৰু ৰাজনৈতিক আলফাৰ পেটি গঢ়াৰ অনুপ চেতিয়া হল আচল ব্যক্তি।